নমস্কাৰ সকলোকে, মই মিনাক্ষী, মোৰ অন্য এটা ভিডিঅ'লৈ। যেতিয়া মাৰ ঘৰত আছিলোঁ, কল যে খাব লাগে, কলৰ কিবা এটা ৰং এটা কাৰণে খাই বেয়া পাওঁ, কিন্তু এতিয়া যে কলৰ ইমান উপকাৰী গুণ আছে, এতিয়া ৰান্ধনি হৈ গম পালোঁ। এয়া বজাৰৰ পৰা কিনি আনিছিল এক আষি কলৰ মূল্য বোলে 40 টকা, কিন্তু আমাৰ তাতো এথোক কলৰ মূল্য 40 টকা হয়। তাৰ পৰা 2টা কল ল'লোঁ, লৈ এতিয়া কল আৰু মই মাগুৰ মাছেদি মই আঞ্জাখন বনাম। আৰু কল যে এনেকৈ কাটে, আমাৰ মায়ে কাটা দেখা পাইছিলোঁ, আৰু সেইকাৰণে ময়ো কাটিব ল'লোঁ। যিহেতু কলৰ আঠা এটা লাগে, হাতত দাগ লাগিব, সেইকাৰণে এনেকৈ ল'লে হাতত আঠাও নালাগে আৰু সহজতে কাটিব পৰা যায়। আপোনালোকে কাঁচকল এনেকৈ কাটেনে সেইটো ক'বচোন মোক কমেণ্ট কৰি, আৰু যদি নাকাটে তেনেহ'লে ভিডিঅ'টো চাই কৰি ল'ব পাৰিব। ৰান্ধনি যিহেতু সকলোখিনি কৰি ল'ব লাগিব, তাৰ বাবে মই কল 2টা ল'লোঁ, আৰু কল 2টা এনেকৈ সৰু সৰুকৈ কাটি ল'ম। এতিয়া কাটি আছোঁ। কাটি হোৱাৰ পিছত আলু এটাও মই তাৰ বাবে যোগাৰ কৰি ল'ম। ফাইনেলি কাটিলোঁ, আৰু দেখিছেনে এইটো হ'ল মাগুৰ মাছ হয়, জীয়াই থৈছিলোঁ, তাৰ পৰা এতিয়া লৈ ল'লোঁ, আৰু মাগুৰ মাছ আৰু কাঁচকল দি বনাম। ফাইনেলি মাছটো চাফা কৰি লৈ হালধি নিমখ সানি লৈ এতিয়া মই তেলতে ফ্ৰাই কৰি ল'ম। তেলতে ফ্ৰাই কৰিছোঁ। ৰান্ধনি যিহেতু কেনেকৈ বনালে খাই ভাল লাগিব আৰু কি বস্তু খালে ভাল লাগিব আজিকালি বহুত জানা হৈ গৈছোঁ দেই। এইটো মাছটো ভাজি ল'লোঁ। ভাজি লোৱাৰ পিছত তাৰ বাবে আদা, নহৰু, জলকীয়া আৰু পিঁয়াজ দিছোঁ। তাত বিশেষ মছলা একো নিদিওঁ, আৰু এয়া পিঁয়াজ দিলোঁ, তেল দিলোঁ, আৰু তাতে কেইটামান পাঁচফোৰণো দি দিম। মই যি লৰাই দিম, ইয়াত দেখিছেনে পাঁচফোৰণ দি দিছোঁ। বিশেষ মছলা মই একো নিদিওঁ। সোৱাদ অনুসৰি হালধি আৰু ৰং তাতে মই দি দিলোঁ। আদাখিনিও দিলোঁ, দি এতিয়া কাটি থোৱা কাঁচকল আৰু সেই আলুখিনি মই এতিয়া তাতে দি ল'লোঁ। তাতে দি লৈ এতিয়া লৰাই দিম। লৰাই দি নিমখ দি দিছোঁ। দি এতিয়া গৰম পানী আছিলে সেইখিনি তাতে দি দিলোঁ। দিয়াৰ পিছতে উতলিব লৈছে আৰু উতলিছে, আৰু তাত মই বিশেষ কালাৰটোৰ কাৰণে মই কিনা মছলা ব্যৱহাৰ কৰোঁ। কিনা মছলা মই খুবেই কম ব্যৱহাৰ কৰোঁ, আপোনালোকে ভিডিঅ'বোৰত পাইছে। উতলি থাকোঁতে তাতে মই দি দিলোঁ, আৰু এতিয়া মই মাছটো দি এতিয়া উতলি যে আছে সেয়া মই মাছটো দি দিলোঁ। ফাইনেলি মোৰ ৰেডি হৈ গ'ল। এনেদৰে যদি আপোনালোকে বনাই খোৱা নাই তেনেহ'লে বনাই খাবলৈ খুবেই ধুনীয়া হয়, যিহেতু শৰীৰৰ কাৰণে বহুত উপকাৰী। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। তেনেহ'লে আজিলৈ বাই বাই।